হয় আমি আজি পথ ওপৰত স্থলীৰ পৰা এটাই কথা আমি চৰকাৰখনক দৃষ্টিগোচৰ কৰিব বিচাৰিছোঁ যে যোৱা 21 তাৰিখে আপোনাৰ জয়ন্ত মল্ল বৰুৱাই যিখন সভা আয়োজন কৰিছিলে শংকৰদেৱ কলাক্ষেত্ৰৰ প্ৰেক্ষাগৃহত, সেই সভাখন যে সম্পূৰ্ণ এটা ঘোকাত মিছা কথা আছিলে আৰু যিসকল ঠিকাদাৰে তাত মানে নিজৰ কামৰ যে খতিয়ান দাখিল কৰিছিলে, এই খতিয়ান দাখিল কৰোঁতে যে গ্ৰাছ লেভেলত সঠিকভাৱে যে কাম ৰূপায়ণ হোৱা নাই, ইয়াত যে নিম্ন মানদণ্ডৰ যে কাম হৈছে জল জীৱন আঁচনিৰ আজি প্ৰমাণ হৈছে। এই দেৱগোৱালা যিগিলা কি ফুলকমলীয়া মানে শিশু এই মৃত্যুৰ মুঠতে এইটোৱেই প্ৰমাণ। যোৱাকালি আপোনাৰ প্ৰায় 10:30 বজাত শ্ৰীকৃষ্ণ চাহ বাগিচাৰ অধীনত যিটো জল জীৱন মিছনৰ কাম চলি আছে তাত যিখন এখন প্ৰকাণ্ড গেট পৰি কিনে সেই ল'ৰাজনৰ কৰুণ মৃত্যু খাবটি ল'লে, গতিকে এই কথাৰ পৰা এটাই প্ৰমাণ হৈছে যে আমি আজি তাত প্ৰত্যক্ষ কৰিছোঁ যে ইমান এটা প্ৰকাণ্ড গেট যিধৰণে এটা লগাব লাগে গেটটো, কিন্তু তাত কোনো ধৰণৰ মানে তাত ইঞ্জিনিয়াৰ কোনজন JEE চাইন মাৰিলে বা কোনজন JEE তাত পৰিদৰ্শন কৰিছে, কিন্তু এইবিলাক এন্ধাৰত আছে। গতিকে আমি পথ ওপৰত স্থলীৰ পৰা এটাই কথা আহ্বান জনাব বিচাৰোঁ, সম্পূৰ্ণ গোটেই বিষয়টো এক ন্যায়িক তদন্ত হ'ব লাগিব আৰু যিসকল দোষী ব্যক্তি, যিসকল এই নিম্ন মানদণ্ডৰ কাম কৰা ঠিকাদাৰ আছে আনন্দ গোৱেল আৰু ঋষি গুপ্তা অতি শীঘ্ৰে গ্ৰেপ্তাৰ কৰিব লাগিব, অন্যথা আঠ চাই কোনো পধ্যেম শান্ত হৈ বহি নাথাকে।